সময়তে দুয়ো ভগ্নীয়ে গৰ্ভধাৰণ কৰিও কত হ'ল আজি শত সহস্ৰ সন্তানৰ জননী আৰু মই হলো অপুত্ৰকা। অপত্নীৰ অসহ্য সেই বিদ্যুপৰ বাণী অপত্নী পুত্ৰই হাঁহি মাতি আনন্দ কৰি আছে। স্বামী গুৰু, আপুনি মোক ধৈৰ্য ধৰি থাকিবলৈ কৈছে, কিন্তু স্বামী মোৰ আজি ধৈৰ্যৰ বাট ছিগি গৈছে। ডিম্ব, তই আজি আৰু জন্ম নহ, হেৰ মোৰ চিৰ নিৰ্দিত সন্তান। তই আৰু কিমান দিন ডিম্বৰ ভিতৰত নিদ্ৰামগ্ন হৈ থাকিবি? তোক আজি এই মুহূৰ্ততে শূন্য কৰি সকলো আশা দূৰ কৰিম। স্থিৰ শান্ত হোৱা দেৱী, নকৰিবা ভুল। অলপতে দূৰ হব বেদনা তোমাৰ, অলপতে দূৰ হব বেদনা তোমাৰ, অলপতে দূৰ হব বেদনা তোমাৰ। ভুল মাথা ভুল, সকলো ভুল। মই আজি ধৈৰ্যচ্যুতা হৈছো। মই আজি উন্মাদিনী। হতভগা, তই মোৰ আশাৰ ৰাজ্যৰ পৰা দূৰ হৈ যা। তোক মই আৰু এক মুহূৰ্ত ৰাখিব নোখোজো। যা, মোৰ সন্মুখৰ পৰা দূৰ হৈ যা। মোৰ সন্মুখৰ পৰা দূৰ হৈ যা।
সন্তান ইমান ইমান কুচিত দেহা তোমাৰ হিংসাৰ জুয়ে তোমাৰ পুত্ৰৰ সকলো অংগ গঠন সম্পূৰ্ণ হ'বলৈ নপাওঁতেই অকল্প অৱস্থাত জন্ম দিলা জননী। ঠিক তোমাক পুত্ৰ স্নেহ। কি কৰিলো মই পুত্ৰ মই বাচা মই মোক ক্ষমা কৰ পাৰিলোহেঁতেন মাতৃ অৰ্বদো কৰিব মোচন অৰুণ নাম লৈ আহিছিলো মই, কিন্তু কি হ'ব মাতৃ, তোমাৰ আশা আকাংক্ষা সকলো চূৰ্ণ কৰি দিলা। বাচ্চা তই মোৰ কাষলৈ গুৰু কুচিত হলো শত আগ্ৰহে বুকুত আঁকোৱালি ল'ম মোৰ হৃদয়ত মোৰ কাষলৈ চাপি নচুবা জননী, তুমি মোক স্পৰ্শ নকৰিবা। দানৱে মায়াত পুলকিত হৈ মাতৃত্ব হেৰুৱাই তুমি মোৰ কাষলৈ নাহিবা। মই
ঘৰখনৰ হিংসাৰ বশৱৰ্তী হৈ পুত্ৰৰ স্নেহ হেৰুৱাই পুত্ৰৰ জীৱন কৰিলা বিনাশ। ঠিক এইদৰেই তুমি পত্নীৰ দাসী হৈ কটাব লাগিব জীৱন। না মাতৃ দিলো মই এই অভিশাপ আৰু মই মাগিলো কি অভিশাপ জননীৰ প্ৰতি নিষ্ঠুৰ হৃদয়হীন পুত্ৰ তোৰ অভিশাপ ঘূৰাই ল। হৰি তুমি মোক এই বিপদত ৰক্ষা কৰা, নহ'লে পুত্ৰৰ বাবে মোৰ হৃদয় দহিব লাগিছে। তই গুচি আহ, তই গুচি আহ, তই গুচি আহ। বহু দূৰ আহিলো জননী। সূৰ্যৰ তাপে দহিব লাগিছে। পৃথিৱীৰ পূজাই যাওঁ মই সূৰ্যৰ লোকলৈ। সূৰ্যৰ তাপ নিবাৰণৰ বাবে, সূৰ্যৰ তাপ নিবাৰণৰ বাবে, সূৰ্যৰ তাপ নিবাৰণৰ বাবে। স্বামী, তুমি তোমাৰ দান ঘূৰাই দিয়া। তোমাৰ এই দানে মোক সৰ্বনাশ কৰিছে। তোমাৰ দানৰ মোৰ কোনো প্ৰয়োজন নাই। অৰুণ, তই মোক কি কৰিলি অৰুণ? তই মোক কি কৰিলি? তোৰ লগতে মোকো লৈ যা, তোৰ লগতে মোকো লৈ যা। অৰুণ বহুত দূৰ পালেগৈ, অৰুণ বহুত দূৰ পালেগৈ। যাওঁ, ইয়াত থকা কোনো প্ৰয়োজন নাই। যাওঁ।